Hey guys, Gaonle Solo Native video le more as the apnako punorbar swagatam janaisu. Bortoman homoit social media khube viral hua konmani ekoraki Hina kashyap. Je dancer jugedi khube hundo hundor ofinor amar babe upohar die. Je video rot apnalkor agot hei konmani Hina kashyapor kothae apnako khobodoi jam. Prokitote tekher kar swali kun hoy ei konmani Hina kashyap ar bortoman tekhet pohi ase kihot. আর বহুত নজনা কথা এই ভিডিওটোৰ জৰিয়তে জনাবলৈ চেষ্টা কৰিম। ৰিকি আপোনাকে ভিডিওটো অলপ স্কিপ নকৰাকৈ হেখালকে চাই থাকিব আৰু এতিয়ালৈকে যদি মোৰ চেনেলটো সাবস্ক্রাইব কৰা নাই চেনেলটো সাবস্ক্রাইব কৰি দি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব যাতে মই ভিডিও দিলে সকলোতকৈ ভিডিওবিলাক আগতে পায়। Hina kashyapৰ প্ৰকৃত ঘৰ হৈছে গুৱাহাটীৰ লংকেশ্বৰ। তেওঁৰ জন্ম হৈছিল 30 অক্টোবৰ তাৰিখে। Hina kashyapৰ নিকনেম অৰ্থাৎ ঘৰত মতা নাম হৈছে সিয়া। তেওঁ বৰ্তমান Delhi Public Schoolot class 5 ot pohi ase Hina kashyapor ghorot ase mak deutak aru baek e goraki makor naam hoise Sobita Das aru deutakor naam hoise Tapon Das aru baekor naam hoise Shruti Kashyap Hina kashyap namor ei konmani joni pon prothome TikTokor joriyote teu janoprota labh korbole hoikhom hoy aru etia bortoman tekhete bibhinno Instagramor reelsor joriyote বহুতো জনপ্রিয়তা লাভ কৰিবলৈ সক্ষম হৈছে Hina kashyapে ডান্স কৰি আৰু গান গাই খুব ভাল পায় ইয়াৰ ওপৰে কনমানি জনিয়ে দুটা মিউজিক ভিডিও নীল আকাশৰ তোমাকে চাই আৰু মৰম নামৰ দুটা মিউজিক ভিডিওত অভিনয় কৰিছে কনমানি জনিৰ সপোন এগৰাকী IAS অফিচাৰ হোৱাৰ মোৰ ফালৰ পৰা কনমানি জনলৈ বহুত বহুত শুভকামনা থাকিল তাই যাতে অনাগত দিনত আৰু আগুৱাই যাব পাৰে আৰু ভাল ভাল ভিডিও আমাৰ বাবে উপহাৰ দি যাব পাৰে কনমানি জনিৰ সপোনবোৰ পূৰ হওক সো গাইজ আজিৰ ভিডিওটো আছিল ইমানেই আপোনালোকে যদি এনেকুৱা ধৰণৰ ইন্টাৰেষ্টিং ভিডিওবিলাক চাই থাকিব বিচাৰে তেতিয়াহ'লে চেনেলটো সাবস্ক্রাইব কৰি দি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব যাতে মই ভিডিও দিলে সকলোতকৈ আগত নটিফিকেশ্যনবোৰ পায় গতিকে মোৰ হুজে ভিডিওটোৰ বাবে বিদায় ললোঁ বাই বাই